নমস্কাৰ বন্ধু বান্ধৱীসকল, অনুৰাগিনী ধাৰাবাহিকখনৰ যোৱা তিহন্তত আমি দেখিবলৈ পাওঁ যে ধৃতিয়ে শিখাৰ লগত তাইৰ নতুন চাকৰিটোলৈ যায়। তাত আমি দেখোঁ যে ধৃতিৰ নতুন বছজনৰ স্বভাৱ চৰিত্ৰ ইমান এটা ভাল নহয়। ইফালে প্ৰীতমৰ মাকে ধৃতিৰ নতুন চাকৰিটোৰ বাবে জ্বলোৱা চাকি গুচিও নুমাই থাকে। এই কথাটো জেঠীয়েকক কওঁতে এইটো ভাল লক্ষণ নহয় বুলি কয়। বন্ধুসকল, অনুৰাগিনী ধাৰাবাহিকখনৰ আজিৰ সন্দৰ্ভত আমি দেখিবলৈ পাম যে ধৃতিয়ে শিখাৰ লগত শিখাৰ ঘৰলৈ যাব, য'ত আদিত্যও থাকিব, আৰু তেতিয়া ধৃতিয়ে আদিত্যক সিহঁতৰ কাজিয়াৰ কথা সুধিব। আনফালে সপোনে প্ৰিয়াঞ্চীৰ কথা ভাবি থাকিব আৰু সি তাইক আনিব যাব, পিছে প্ৰিয়াঞ্চীৰ দেউতাকে তাইক আনিবলৈ নিদিব। আনফালে অনুষ্কাই আকৌ ধৃতিৰ কথা প্ৰীতমক লগাব। প্ৰীতমৰ বাৰু ধৃতিৰ সকলো কথা কেতিয়ালৈ মনত পৰিব? আপোনালোকৰ কোন কোন বাৰু অনুৰাগিনী ধাৰাবাহিকখনৰ আজিৰ সন্দৰ্ভত চাবলৈ অপেক্ষা কৰি আছে কমেণ্ট বক্সত নিশ্চয় জনাব। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।